আকো এঘৰিয়া কৰা প্ৰসংগ আৰু এবাৰ এই ঘটনা তেজপুৰৰ নিজ গৰৈমাৰি নামৰ ঠাইখনত ছটাকৈ পৰিয়াল এঘৰিয়া হ'বলগীয়া হৈছে আৰু কাৰণ কি জানেনে কাৰণ শুনিলেও আপোনাৰ আচৰিত লাগিব কাৰণটো হৈছে এই ছটা পৰিয়ালৰ ভিতৰত এটা পৰিয়ালৰ ঘৰতে বিয়াখন আছিল আৰু বাকী পাঁচটা পৰিয়ালে সেই ঘৰৰ বিয়াখনত ভাগ লৈছিল এয়াই ডাঙৰ অপৰাধ হ'ল এখন গাঁৱৰ বাবে এখন গাঁৱৰ নামঘৰীয়া বা বৰমূৰীয়াসকলৰ বাবে তেওঁলোকে এটা সিদ্ধান্ত ললে যে এই ছটিকেও পৰিয়ালকেই কৰি দিয়া হওক এঘৰীয়া জুই পানী তেওঁলোকৰ পৃথক কৰি দিয়া হওক সমাজৰ পৰা এঘৰীয়া কৰা আন এটা ঘটনা নিশ্চয় ইয়াৰ পূৰ্বে তেনেকুৱা বহুকেইটা ঘটনাৰ আপুনি হয়তো শুনিছে বা হয়তো খবৰ পাইছে শেহতীয়াকৈ সংবাদ শিৰোনামতেই থকা কেইটামান ঘটনা এনেকুৱা আছিল যে জাত পাতক লৈ এঘৰীয়া কৰা হৈছিলে কোনোবাই অসবৰ্ণ বিবাহ পতাৰ বাবেই এই ধৰণে এঘৰীয়া হ'বলগীয়া ঘটনা ঘটিছে ৰাজ্যত কেতিয়াবা বহু বছৰো উকলি গৈছে কিন্তু তাৰ পিছতো সেই অসবৰ্ণ বিবাহৰ বাবে পৰিয়ালে আঁকোৱালিয়েই নল'লে আনকি ব্যক্তিগৰাকীৰ মৃত্যু পৰ্যন্ত ঘটি যোৱাৰ দৰে ঘটনা ঘটিল কিন্তু পৰিয়ালৰ লোকে কেৱল সেই এখন তেওঁলোকৰ অমতত বিয়া হোৱাৰ বাবে অসবৰ্ণ বিবাহত বিবাহ পতাৰ বাবে সেই ব্যক্তিজনক মৃত্যু ঘটাৰ পিছতো আঁকোৱালি নল'লে সেয়া একেবাৰে শেহতীয়া পূজাৰ সময়ছোৱাৰে দুৰ্গা পূজাৰ সময়ছোৱাৰে তেনেকুৱা এটা ঘটনা ঘটিছে ইয়াৰ পূৰ্বে এই ধৰণৰ জাত পাতৰ প্ৰসংগক লৈ ৰাজ্যত এঘৰীয়া কৰা জুই পানী পৃথক কৰি দিয়া বহুকেইটা ঘটনা ঘটি গৈছে আনকি কেতিয়াবা এই আচৰিত ধৰণৰ ঘটনা ঘটিছে নিজে স্বাৱলম্বিতাৰ বাট মুকলি কৰিবলৈ কুকুৰা পালনৰ বাবে সমাজৰ পৰা এঘৰীয়া কৰি দিছে এখন সমাজে তেওঁলোকৰ জুই পানী পৃথক কৰি দিছে গাহৰি পালনৰ বাবে স্বাৱলম্বিতাৰ বাট মুকলি কৰি গাহৰি পালনৰ বাবেও এঘৰীয়া হ'বলগীয়া হৈছে এইখন ৰাজ্যতে কিছু কিছু লোক আৰু এই গোটেই ঘটনাখিনিৰ মাজতে এইবাৰ বিয়াত বিবাহত ভাগ লোৱাৰ বাবে এঘৰীয়া হৈছে এই ছটিকৈ পৰিয়াল তেওঁলোক এতিয়া এক প্ৰকাৰ নিৰুপায় হৈ পৰিছে আমাক শংকৰীয়া মানুহে বিয়া খাবলৈ যোৱাৰ পৰা আমাক এঘৰীয়া কৰি থৈছে আৰু মোক পুথি পঢ়িবলৈ মাতে তেওঁলোকে ফোন কৰি বাধা কৰি দিয়ে যে আমুকক ঘৈণীয়েকক নামাতিবি তেতিয়া মোক অপমান কৰিছে গাঁৱৰ মানুহখিনি সেইখিনি সন্তাপ মোৰ জুইত জ্বলি আছে এই দুগৰাকী মানুহে ইফালে ফোন কৰিব যে আমুকক নামাতিবি তেওঁ কিবা বিয়া খাবলৈ যোৱা দেখি এৰুৱাই থৈছোঁ কিন্তু এইটো নিয়ম কোনো আমাৰ ৰাইজে মিটিঙো দিয়া নাই প্ৰচিডিঙো লিখা নাই তেওঁলোকে ঘৰে ঘৰে ফোন কৰি এইখিনি আমাক শাস্তি দিছে থানেশ্বৰ গগৈ নামৰ ব্যক্তিগৰাকীৰ ঘৰত তেওঁৰ জ্যেষ্ঠ পুত্ৰৰ বিয়া আছিল আৰু সেই বিয়াখনত তেওঁ সমাজৰ সকলোকে নিমন্ত্ৰণ কৰিছিলে বিয়াৰ কথা নিমন্ত্ৰণ কৰা হৈছিলে অভ্যৰ্থনা পতা হৈছিলে কিন্তু কি হ'ল তেওঁলোকৰ যিখিনি ৰীতি নীতি বিয়াৰ সেই ৰীতি নীতিখিনি তেওঁলোকে শংকৰ সংঘৰ ৰীতি নীতিৰে কৰিলে আৰু সেই গাঁওখনত শংকৰ সংঘৰ ৰীতি নীতিৰে বিয়া বাৰু পতা বা মাংগলিক অনুষ্ঠান পতা বা ধৰ্মীয় অনুষ্ঠান পতা মানুহো আছে আৰু হোম যজ্ঞৰে গোটেই ৰীতি নীতিখিনি কৰা মানুহো আছে আৰু সেই বিয়াখনত একাংশ ওচৰ চুবুৰীয়া তেওঁলোকে হোম যজ্ঞত তেওঁলোকে কৰে বা পৃথক আচলতে গোটেই ৰীতি নীতিখিনি তেনেকুৱা পাঁচটি পৰিয়ালে আহি ওচৰ চুবুৰীয়া তেওঁলোক ঘৰৰ প্ৰতিবেশী তেওঁলোক সেই থানেশ্বৰ গগৈ প্ৰতিবেশী তেওঁলোকে নিমন্ত্ৰণ পাই ওচৰ চুবুৰীয়া এৰাই চলিব নোৱাৰে বিয়াৰ দৰে এটা অনুষ্ঠান আৰু তেওঁলোকে সেই বিয়াখনত ভাগ লৰে আৰু ইয়াতেই একাংশই সহ্য কৰিব নোৱাৰিলে বা ইয়াতেই খৰ্গহস্ত হ'ল একাংশ ঠেক মানসিকতাৰ পৰিচয় দি এই ছটিকৈ পৰিয়ালক তেওঁলোকে গাঁওখনৰ পৰাই পৃথক কৰি দিলে ভাদ মাহত মই হৰাই দিছো ইয়াত আৰু তেখেতলোকে মোৰ হৰাইও খাইছে আৰু বিয়া আছে বিয়াত আমি বিয়া খাবলৈ গৈছো গাঁৱত তেতিয়াওতো মোক একো কোৱা নাই এতিয়া আমাৰ বিয়াখন হোৱাৰ লগে লগে তেওঁলোকে আমাক ইমানখিনিয়ে তাৰমানে হেৰি কৰিলে অত্যাচাৰ কৰিলে ইমান দুখ দিলে আৰু এই ঘটনাটোৱে সমাজৰ এটা দিশ এতিয়াও যে আচলতে এছাম লোকে কি ধৰণৰ চিন্তাধাৰাৰে চলি আছে সেইখিনি কথা উন্মোচিত কৰিছে যি সময়ত আমি চন্দ্ৰলৈ যান পঠিয়াইছোঁ চন্দ্ৰ যান পঠিয়াই আমি নতুন নতুন সন্ধান কৰিছোঁ আমি মহাকাশৰ গৱেষণা কৰিছোঁ আমি সূৰ্যক অধ্যয়ন কৰিবলৈ যান পঠিয়াইছোঁ তেনে সময়ছোৱাতে আমি এই ধৰণৰ কিছু ঘটনাও দেখিছোঁ আচৰিত ধৰণৰ কিছু কথা একবিংশ শতিকাৰ উত্তৰণ বিজ্ঞান প্ৰযুক্তিৰ উত্তৰণৰ সময়তো সমাজক ভাগ ভাগ কৰা কিছু ঘটনা কিন্তু ঘটি আছে এই ধৰণে চলি থাকিলে সমাজখন সঁচাকৈ ভাগ ভাগ হৈ নাযাব জানো
আসলতে এই ধরনের প্রতিক্রিয়ার সৃষ্টি হয়েছে আর এই তেজপুরের নিজ গরমারির ঘটনাটো পোহরলে অহার পিছতে যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে এটা এই ধরনের বিষয়বোর সম্পূর্ণরূপে রোধ করে সমাজখনক একত্রিতকরণের বাবে বা এই ধরনের কোনো একটা পরিয়াল যাতে বিপদত পড়বলগিয়া নহয় কারোবার যাতে আজির তারিখ সমাজ এখনের পর যাতে জুইপানি পৃথক নহয় সেইখানি কথা নিশ্চিত করে প্রশাসনে কি ধরনের ব্যবস্থা করব সেয়া নিশ্চিতরূপে লক্ষণীয় কিন্তু স্বাভাবিকতে এই পৃথক পৃথক পন্থা বিশ্বাসী বা পৃথক পৃথক পন্থা ধর্মও একেটা সমাজও একেখনে গাঁওখনত একেলগেই থাকে কিন্তু সেই পৃথক পৃথক পন্থা এই কেইটা পরিয়ালে ভাগ লওয়ার বাবে এই পাঁচটিকই পরিয়ালে এক পৃথক পন্থার বিয়া এখনত ভাগ লওয়ার বাবে তাতে যে ইমান একাংশ রুষ্ট হয়ে পড়ব যে তেওঁলোকৰ জুই পানি বেলেগ করে দিব সঁচাকৈ বড় উদ্বিগ্নতার বিষয় এটা কিভাবে আপনি নিশ্চয় আপনিও কমেন্ট করে আপনি জানাব পারে আর সমাজের এই ধরনের যে সমাজক ভাগ ভাগ করার যুর ঘটনা এই ঘটনাবর রোধ কেন হব ইয়াত সজাগতা সৃষ্টি কেন করা হব হয় একাংশই হয়তো এই ধরনের কথা বতরাবর খুব গুরুত্ব সহকারে লয় কিন্তু তার মজতো সজাগতা আনি সমাজখনক এক করে রখার দায়িত্ব কেন লওয়া হব নিশ্চয়ক অত্যন্ত ভাবিবলগিয়া কথা এটা।